Digboi Luit Hilpi Homazo Prekagrihot Kangskritik Onustan Kompono Unesso Ekahisonote Protista Lapkora Kamazi Kangskritik Onustan Luit Hilpi Homajor Tirahi Hoinkak Protista Dibohologot Kongo Tiraki Honibare Kangskritik Onustan Komponohoi Luit Hilpi Homazo Prekagrihot Ayuzito Kangskritik Karjo Husin Hotrianito Hul Badon Boktito Onustan Aru Gitor Horai Onustan Upobuko Kuritule উপসভাপতি পল্লব কর্মাই আধৰা অনুষ্ঠানত আদৰণি জনায় ভাষণ দিয়ে সভাপতি আবু হুসেনে সমাজৰ মুখ্য উপদেষ্টা প্ৰবীণ বৰাই চমু ভাষণ প্ৰদান কৰে কণ্ঠশিল্পী জোনালী ডেকাবৰা পল্লব কর্মা আজিজুৰ ৰহমান প্ৰণামিকা হৈকিয়া আদিয়ে গীত পৰিৱেশন কৰে বিশিষ্ট অতিথি হিচাপে সত্যকাম দুৱৰা সমাজকর্মী লক্ষ্মীনন্দন গগৈ শিক্ষাবিদ চিত্ৰলেখা বৰা আদি উপস্থিত থাকে সমাজৰ ভাৰপ্ৰাপ্ত সাধন সম্পাদক বসন্ত ভূঞাই কোষাধ্যক্ষ দুলেশ্বৰ বৰা পত্ৰিকা সম্পাদক বিনন্দ কোঁৱৰ ডিগবৈ সংগীত বিদ্যালয়ৰ অধ্যক্ষ তিলেশ্বৰ তামুলি সংগীত বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকসকল উপস্থিত থাকি সহযোগিতা আগবঢ়ায় ডিগবৈৰ পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট অল আসাম নিউজ 30 সাংস্কৃতিক অনুষ্ঠান দুই শিল্পী সমাজৰ 43 সংখ্যক প্ৰতিষ্ঠা দিৱস 29 আৰু 2 ছেপ্টেম্বৰ তাৰিখ দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত কৰা হ'ল 29 ছেপ্টেম্বৰত পুৱা পতাকা উত্তোলন সন্ধিয়ালৈ বন্তি প্ৰজ্বলন আৰু 2 ছেপ্টেম্বৰত এই প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি সাংস্কৃতিক সন্ধিয়া অনুষ্ঠিত কৰা হয় সাংস্কৃতিক সন্ধিয়াত যথেষ্ট সংখ্যক ৰাইজৰ উপস্থিতিত অতি এটা অতি সুন্দৰ অনুষ্ঠান ৰাইজে উপভোগ কৰিবৰ কাৰণে সুবিধা পালে লুই শিল্পী সমাজৰ যি লক্ষ্য আৰু উদ্দেশ্য সেই লক্ষ্য আৰু উদ্দেশ্য আগত ৰাখিয়েই
লুই থিলপি সমাজৰ এনে ধৰণৰ অনুষ্ঠান অনুষ্ঠিত কৰি অহা হৈছে আৰু আগলৈ কৰি থকা হ'ব, যাতে লুই থিলপি সমাজ যি উদ্দেশ্যেৰে প্ৰতিষ্ঠা কৰা হৈছিল ডিগবৈত, সেই প্ৰতিষ্ঠাত যাতে সদায় অটল থাকে, তাৰ বাবেই আমাৰ এই প্ৰচেষ্টা।